ৰাজ্যৰ খেতিয়কসকলৰ বাবে সুখবৰ। আন্তৰ্জাতিক বজাৰত অসমৰ শাক পাচলি। জৈৱিক পদ্ধতিৰে কৰা অসমৰ বেঙেনা অমিতাই দখল কৰিলে হংকং, ছিংগাপুৰ, বেংকক, ডুবাইৰ বজাৰ। অসমৰ অমিতা বেঙেনাই কঢ়িয়াইছে আশাৰ বাৰ্তা। হংকং, ছিংগাপুৰ, বেংকক, ডুবাইলৈ উৰা মাৰিব ডেকা বনিয়াৰ শাক পাচলি। মৰিগাঁৱৰ প্ৰগতিশীল দুই কৃষক সোণাৰাম বনিয়া আৰু কবীন্দ্ৰ ডেকাৰ আশাসুদীয়া প্ৰচেষ্টাই লাভ কৰিছে আন্তৰ্জাতিক স্বীকৃতি। জৈৱিক পদ্ধতিৰে মৰিগাঁৱৰ পদুম পুখুৰীৰ জৈৱিক ফাৰ্মত কৃষক দুগৰাকীয়ে কৰা অমিতা আৰু বেঙেনা এতিয়া উপলব্ধ হ'ব বহিৰাষ্ট্ৰৰ বজাৰত। ডেকাবনিয়াৰ এই অৰ্গেনিক অমিতা আৰু বেঙেনাৰ বাগান সম্পৰ্কে ইটিভি ভাৰতৰ বাতৰিত সম্প্ৰচাৰ হোৱাৰ পাছতে কৃষক দুগৰাকী চকুত পৰে গ্লোবেল ইণ্টেড আৰু স্পাইচেট লিমিটেড কৰ্তৃপক্ষৰ পঠাবৰ কাৰণে। আমাৰ হংকং আৰু ডুবাই এই ঠাইলৈ নিয়াৰ কাৰণে আমাৰ স্পাইচেটৰ আৰু গ্লোবেল যিটো কোল্ড ষ্টোৰ আছে আমাৰ তেতিয়া লেটাৰ পৰা মানুহ আহিছিল। এইটো আমাৰ গোটেই মালখিনি তেওঁলোকে উঠোৱাৰ এটা প্লেন কৰিছে, তেওঁলোকে ভাল পাইছে আৰু তেওঁলোকে এটা সহযোগ কৰিছে যে তেওঁলোকে আমাক ধৰক আমাৰ যিবিলাক ভুল ত্ৰুটি আছে দেখাই দিছে আৰু তেওঁলোকে এটা উচ্চ মানদণ্ডৰ আমাক প্ৰশিক্ষণ দিয়াৰ এটা প্লেন কৰিছে। কৃষক দুগৰাকীৰ জৈৱিক পামত স্পাইচেট কোম্পানীৰ জ্যেষ্ঠ বিষয়া উপস্থিত হৈ প্ৰতিশ্ৰুতি দিয়ে তেওঁলোকৰ দ্বাৰা উৎপাদিত বেঙেনা অমিতা বহিৰাষ্ট্ৰত ৰপ্তানিৰ, যাৰ ফলশ্ৰুতিতে 26 জানুৱাৰীত প্ৰথমবাৰৰ বাবে জৈৱিক পদ্ধতিৰে কৰা অমিতা আৰু বেঙেনাই উৰা মাৰিব হংকঙলৈ আৰু ইয়াৰ পাছতে ক্ৰমান্বয়ে যাব বেংকক, ডুবাই, ছিংগাপুৰলৈ। পৃথিৱীৰ যি ৰাষ্ট্ৰলৈ স্পাইচেটৰ বিমান যাব সেই সংশ্লিষ্ট ৰাষ্ট্ৰলৈয়ে যাব ডেকাবনিয়াৰ অমিতা বেঙেনা। কেৱল ডেকাবনিয়াই নহয়, উত্তৰ পূৰ্বাঞ্চলৰ কৃষকৰ আৰ্থ সামাজিক উন্নয়নৰ লগতে বহিৰাষ্ট্ৰৰ বজাৰৰ চাহিদা অনুপাতে জৈৱিক কৃষিকাৰ্য কৰাৰ বাবে সহযোগিতা আগবঢ়াব স্পাইচেট কৰ্তৃপক্ষই। আমি ইয়াৰ পে গ্লোবেল ট্ৰেড এক কোল্ড ষ্টোৰ ইয়াৰ পে আমনে সেট আপ কিয়া হে, ইণ্টিগ্ৰেটেড কোল্ড চেইন প্ৰজেক্ট, জিছকে থ্ৰু হম ইয়াৰ পে বহুত সাৰা নৰ্থ ইষ্ট কা ফ্ৰুটছ এণ্ড ফ্ৰেছ ফ্ৰুটছ এণ্ড ভেজিটেবলছ কো এক্সপোৰ্ট ভি কৰ ৰহে হে। हमने वी ऑलरेडी टाइड अप विद स्पाइसजेट। यस, वी आर हेयर टू प्रमोट आवर फार्मर्स सो दैट दे कैन इंक्रीज देयर इनकम, एट द सेम टाइम दे कैन जनरेट और प्रोड्यूस गुड क्वालिटी फ्रूट्स एंड वेजिटेबल्स। निश्चित भावे स्पाइसजेट कर्तृपक्षर एने पदक्षेपे राज्यर कृषकसकललै कोहिया आनिसे आहार रेंगनी। मरिगाँवर परा रातुल डेका, रिपोर्ट इटिभि ভাৰত অসম।